নমস্কাৰ বন্ধুসকল, সাহিত্য সুবাসলৈ মই মনমৰাই আপোনালোকক স্বাগতম জনাইছোঁ। সাহিত্য বিষয়ক এই অনুষ্ঠানটোৰ আজি প্ৰথম দিনটোতে আপোনালৈ আগবঢ়াইছোঁ ৰীতা চৌধুৰীৰ দেউলাংখুই শীৰ্ষক উপন্যাস পাঠ। 2008 চনত ইতিমধ্যে সাহিত্য একাডেমী লাভ কৰা এই উপন্যাসখন বহুলভাৱে জনপ্ৰিয়। প্ৰিয় বন্ধুসকল, খণ্ড খণ্ডকৈ আহিবলগীয়া এই উপন্যাসখন যদি আপোনালোকে নিয়মীয়াকৈ শুনিব বিচাৰে, তেনেহ'লে এই পেজটো আপোনালোকে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব। বন্ধুসকল, তেনেহ'লে আহক আমি আজি প্ৰথমটো খণ্ডৰ আৰম্ভণি কৰোঁ। গধূলি গোভা ৰাজ্যৰ ৰাজহাউলি। আনকালে কৰ্মব্যস্ত মানুহৰ অহা যোৱা কথা বতৰাই গমগমীয়া কৰি ৰখা গোভাৰ ৰাজান আজি শব্দহীন, শোকস্তব্ধ। গোভাৰ ৰাজপুত্ৰ কুমৈ বঘৰাৰ ৰজা মৃগাংকৰ মুণ্ডহীন শৱদেহ দাহ কৰি অলপ আগেয়ে উভতি আহিছে গোভা ৰজা সাধুকুমাৰ আৰু কুলৰ লোকসকল। উভতি আহিছে চুবুৰীয়া ৰাজ্যসমূহৰ পৰা অহা ৰজা আৰু ৰাজপ্ৰতিনিধিসকল। উভতি আহিছে ৰাজ্যৰ সংজ্ঞাহীন প্ৰজা। ৰাজানৰ সন্মুখৰ পথাৰত গোট খাইছে অগণন মানুহ। সাধুকুমাৰ তাতেই আছে। ৰজা মৃগাংকৰ মৃত্যুত উত্তেজিত প্ৰজাসকলক শান্ত কৰি অনুগত আৰু বন্ধু ৰজাসকলৰ লগত বীৰ ৰজা মৃগাংকৰ মৃত্যুৰ ফলশ্ৰুতি হিচাপে সৃষ্টি হ'ব পৰা সম্ভাৱ্য ৰাজনৈতিক পৰিস্থিতি সম্পৰ্কে আলোচনাত বহিছে। নবহি উপায় নাই। সাধুকুমাৰ মাত্ৰ বঘৰা আৰু কুমৰী ৰজা মৃগাংকৰ পিতৃয়েই নহয়, এক বিশাল আৰু শক্তিশালী ৰাজ্য গোভাৰ অধিপতিও। পুত্ৰ শোকত বিতত হ'লে নচলিব। ৰজা যদি শোকত ভাগি পৰে, ৰাজ্যৰ পৰিস্থিতি নিয়ন্ত্ৰণহীন হৈ পৰিব। ইতিমধ্যে মৃগাংকক হত্যা কৰা খলাৰ ৰজা জকাংকৰ ওপৰত খৰ্গহস্ত হৈ পৰিছে অধিকাংশ চুবুৰীয়া ৰজা। গোভা ৰজাৰ পুত্ৰ হিচাপে আৰু গোভাৰ অনুগত কুমৈ বঘৰাৰ ৰজা হিচাপে মৃগাংকই গোভাৰ ৰাজপ্ৰতিনিধি হৈ অনেক ৰাজনৈতিক দৰবাৰত অংশগ্ৰহণ কৰিছিল। সুদূৰ কমতাত ৰাজ্য স্থাপন কৰি বীৰ যোদ্ধা হিচাপে খ্যাতি লাভ কৰা অত্যন্ত জনপ্ৰিয় ৰজা মৃগাংক জীৱনকালতেই এক কিংবদন্তীলৈ ৰূপান্তৰিত হৈছিল। যেনেকৈ কিংবদন্তীলৈ ৰূপান্তৰিত হৈছিল মৃগাংকৰ মাক কনচাৰী আৰু পিতৃ সাধুকুমাৰ। বিশাল গোভাত আৰু ব্ৰহ্মপুত্ৰৰ উত্তৰ আৰু দক্ষিণ কূলত ৰজা মৃগাংকৰ নাম নুশুনা ৰজা আৰু প্ৰজা নাছিল বুলিয়ে ক'ব লাগিব। মৃগাংক আছিল গোভা আৰু অন্যান্য লালুং ৰজাসমূহৰ গৌৰৱ। সেই মৃগাংকক খলাৰ ৰজা জকাংকই অপৰিচিতভাৱে হত্যা কৰাত ক্ষুব্ধ হৈ উঠিছে ৰজাসকল আৰু প্ৰজাসকল। সকলোৱে মিলি খলা ৰাজ্য আক্ৰমণ কৰিব খুজিছে, কিন্তু গোভা ৰজা সাধুকুমাৰৰ অশেষ বুজনিত অৱশেষত খলা আক্ৰমণৰ সিদ্ধান্ত পৰিত্যাগ কৰিলেও ৰাজনৈতিক আৰু অৰ্থনৈতিকভাৱে খলাৰ লগত অসহযোগ কৰাৰ সিদ্ধান্ত লৈছে। এই সিদ্ধান্তই চিন্তিত কৰি তুলিছে সাধুকুমাৰক। খলাৰ ৰজা জকাংকক কোনো বেয়া পৰিস্থিতিৰ মাজলৈ ঠেলি দিয়াৰ পক্ষপাতি নহয় সাধুকুমাৰ। নিজৰ পুত্ৰৰ হত্যাকাৰী হ'লেও খলা ৰজাৰ দুৰ্যোগ সাধুকুমাৰৰ বাঞ্ছিত নহয়, কাৰণ আছে। কাৰণটো কৈ দিলেই উত্তেজিত ৰজা প্ৰজা সকলোবোৰ শান্ত হৈ পৰিব, সেই কথা গোভা ৰজাই জানে। কিন্তু তথাপি তেওঁ এতিয়ালৈকে কাকো কাৰণটো ভাঙি কোৱা নাই। গোভাৰ ৰাণী নহৈও ৰাণীৰ মৰ্যাদাৰে বিভূষিতা কনচাৰীৰ নিষেধৰ কাৰণে। কনচাৰীৰ নিষেধ অমান্য কৰাৰ শক্তি থাকিলেও প্ৰস্তুতি নাই গোভা ৰজা সাধুকুমাৰৰ। সেয়েহে শান্তভাৱে ৰাজনৈতিক যুক্তিৰে ৰজা প্ৰজাসকলক খলাৰ শত্ৰু হিচাপে একত্ৰিত নহ'বলৈ বুজাইছে সাধুকুমাৰে। জনাৰণ্য হৈ পৰা ৰাজানৰ সন্মুখৰ পথাৰৰ কোলাহল লাহে লাহে স্তিমিত হৈ আহিছে। এজন এজনকৈ বিদায় ল'বলৈ আৰম্ভ কৰিছে চুবুৰীয়া ৰজাসকল। সেইজন প্ৰজাক বিদায় দি প্ৰধান পুৰোহিত লৰৌৰ আগত মৃতকৰ কৰমৰ বিষয়ে আলোচনা কৰি সাধুকুমাৰ যেতিয়া গোভাৰ পুৰণি ৰাজধানী আমচাই মাৰ্জঙলৈ যাবলৈ হাতীত উঠিছে, তেতিয়া সন্ধ্যাকাল পাৰ হৈ ৰাতি হৈছিল। গোভাৰ মধ্যস্থলত থকা প্ৰধান ৰাজানৰ অভ্যন্তৰৰ শয়নকক্ষৰ অবিনষ্ট সজ্জাত তেতিয়া অকলে অকলে বহি আছে কনচাৰী। শব্দহীন স্তব্ধতাত ডুব গৈ আছে বিশাল ৰাজান। ৰাজানহৰ উত্তত জ্বলি থকা সৰিয়হ তেলৰ বন্তিবোৰৰ পোহৰে যেন মিনতি কৰিছে শোকাৰ্ত এন্ধাৰক আঁতৰি যাবলৈ। কনচাৰীৰ শয়নকক্ষত দীপাধাৰাত জ্বলি থকা বন্তিবোৰৰ পোহৰত আঁতৰি গৈছে ৰাতিৰ এন্ধাৰ, কিন্তু আঁতৰি যাওঁতে লৈ যোৱা নাই শোকৰ সুগভীৰ যন্ত্ৰণাখিনি।
থৈ গৈছে কনচাৰীৰ মুখত সমগ্ৰ অৱয়ৱত। কনচাৰীৰ শীৰ্ণ অৱস্থিতিক যেন মেৰিয়াই ধৰি আছে বিষাদৰ বিবৰ্ণ চাদৰ এখনে। শীৰ্ণ আৰু খুতুৰা পৰা হাত দুখনেৰে আঁঠু দুটা সাৱতি আঁঠুত মূৰ থৈ বহি আছে কনচাৰী। দীঘল চুলিকোচা মেৰিয়াই বন্ধা খোপাটো আধা খোলা হৈ পৰি আছে কান্ধৰ ওচৰত। কনচাৰীক কোনো বিষাদগ্ৰস্ত শিল্পী অঁকা বিবৰ্ণ হৈ পৰা তৈলচিত্ৰৰ দৰে লাগিছে। ৰং থাকিও ৰং নাই, জীৱন থাকিও জীৱন নাই। অনেক বছৰ অনেক যন্ত্ৰণাকৃষ্ট দিনৰ স্মৃতিৰ ভাৰ বহন কৰি ক্লান্ত কনচাৰী শিলৰ দৰে শীতল, স্তব্ধ, নিথৰ। কনচাৰীক এনে ৰূপত আজিলৈকে কোনেও কেতিয়াও দেখা নাই। গুহাৰ মাটিত কনচাৰীয়ে যিদিনা প্ৰথম ভৰি থৈছিল তেতিয়া কনচাৰী আছিল এক সদ্য যৌৱনা নাৰী। সুদীৰ্ঘ দিন গুহাৰ মাটিত পাৰ কৰি সেই সদ্য যৌৱনা অপূৰ্ব সুন্দৰী নাৰী আজি আইতালৈ আবি কনচাৰীলৈ ৰূপান্তৰিত হৈছে। গুহা, ডিমৰুৱা, নেলি, ভূঞা আৰু অন্যান্য অনুগত আৰু চুবুৰীয়া ৰাজ্যৰ প্ৰায় সকলো মানুহে আবি কনচাৰীক চিনি পায় এক জীৱন্ত কিংবদন্তীৰ নায়িকা হিচাপে। সমাজৰ হিতাৰ্থে নিজক উচৰ্গা কৰা দয়াশীলা আৰু জ্ঞানী নাৰী হিচাপে। গুহা ৰজা সাধুকুমাৰৰ ওচৰলৈ সংকটকালত যি আস্থা আৰু আশাৰে আহে, ঠিক সমানেই আস্থা আৰু আশাৰে গুহাৰ প্ৰজা আবি কনচাৰীৰ ওচৰলৈও আহে। আবি কনচাৰী আৰু সাধুকুমাৰৰ ঔদাৰ্য আৰু বিবেচনাৰ মিলিত শক্তিয়ে গুহাক যেনেকৈ এক শক্তিশালী আৰু উন্নত ৰাজ্যত পৰিণত কৰিছে, গুহা আৰু জয়ন্তীয়াৰ নেতৃত্বত তেনেকৈ ওচৰ চুবুৰীয়া সকলো ৰাজ্য অনেক বছৰ ধৰি কোনো গুৰুত্বপূৰ্ণ সংঘাত নোহোৱাকৈ চলি আছে। আজিকালি অৱশ্যে আবি কনচাৰীয়ে ৰাজহুৱা দায়িত্বৰ পৰা নিজকে কিছু আঁতৰাই আনিছে। পুথি পাজি পঢ়া আৰু তাকুৰিৰে সূতা কটা এই দুয়োটা কামৰ মাজতেই নিজক নিমগ্ন ৰাখিছে। অতি প্ৰয়োজনতহে আজিকালি তেওঁ ৰাজ্যৰ কামত অংশ লয়। প্ৰকৃতাৰ্থত মৃগাংক কমতাবোৰৰ পৰা উভতি অহাৰ পিছৰ পৰাই কনচাৰী বহুখিনি নিৰ্মোহ হৈ পৰিছিল। বয়স আৰু যন্ত্ৰণা কাতৰ ঘটনাবোৰে কনচাৰীৰ পৰা যেন কাঢ়ি লৈ গৈছিল কামৰ উদ্যম। তথাপি কোনোবাখিনিত একেই আছিল আবি কনচাৰী, সংহত, শান্ত, হাঁহিমুখীয়া। কোনেও কেতিয়াও কনচাৰীক দুখত ভাগি পৰি যোৱা দেখা নাছিল, শোকত স্তব্ধ হৈ যোৱা দেখা নাছিল। নিৰ্মোহ গাম্ভীৰ্যৰে, স্থৈৰ্যৰে প্ৰতিটো সংঘাত, প্ৰতিটো যন্ত্ৰণাদগ্ধ মুহূৰ্তৰ মুখামুখি হৈ আহিছিল কনচাৰী। গুহাৰ প্ৰধান ৰাজানত অকলে বাস কৰা বৃদ্ধ কনচাৰী আৰু আমচাই মাৰ্জঙত বাস কৰা সাধুকুমাৰ যেন ৰূপান্তৰিত হৈছিল দুজোপা প্ৰাচীন বটবৃক্ষলৈ, উদাৰ, বিশাল, গম্ভীৰ। উত্তৰে ব্ৰহ্মপুত্ৰ, পশ্চিমে ডিমৰীয়া, দক্ষিণে বৰআমলী আৰু পূবে খাগুৰিজানলৈ, এই বিস্তীৰ্ণ অঞ্চলত বাস কৰা তিৱাসাসকলে আৰু অন্যসকলেও পাহৰি গৈছিল নৱযৌৱনা কনচাৰীক। পাহৰি গৈছিল যে বৃদ্ধা আবি কনচাৰীও এদিন তৰুণী আছিল। আবি কনচাৰীৰো আছিল জুই যেন ৰূপ। আবি কনচাৰীৰো আছিল দেৱতাক মুগ্ধ কৰিব পৰা এটা শক্তিশালী মদালখা শৰীৰ। সেই সৌন্দৰ্যৰ ভগ্নাৱশেষ অৱশ্যে এতিয়াও আছে। সোণৰ বৰণ ছাল, সাপৰ গা যেন চিকচিকীয়া চুলি, গভীৰ হ্ৰদৰ দৰে চকুযোৰ আৰু অপ্সৰা যেন লগা গাৰ গঠন এতিয়াও প্ৰায় একেই আছে। মাত্ৰ ছালৰ কোঞ্চনে কৈ উঠে সেয়া অতীতৰ পৰা উফৰি অহা এটা জিলিঙনি মাত্ৰ। গুহালৈ অহাৰ পিছত যেতিয়া কনচাৰীয়ে প্ৰথমতে তিৱানাৰীৰ সাজ কাশ্যং ফাচকাই পিন্ধিছিল, প্ৰথম নিজকে বৰ আচহুৱা যেন লাগিছিল কনচাৰীক। ৰাজানৰ পৰা বাহিৰলৈ ওলাই গ'লে বাটৰ বাটৰুৱে ৰ লাগি চাইছিল কনচাৰীক। নিজৰ মাজতে গুণগুণাইছিল, চাচোন চা, গছানীৰ দৰে লাগিছে, আমাৰ বানাত বাথু পিন্ধিছে, মেঘদ যেন নালাগেই, আমাৰ লিবুং যেনেই লাগে। মানুহবোৰে কি কৈছে জানে পায়? আপোনাক বোলে মেঘটো যেন নালাগেই, লালুং যেনেই লাগে। মানুহবোৰে কি কৈছে জানো পায়? মেঘদ মানে কি বুজি নাপায় কনচাৰীয়ে সুধিছিল। মেকদ মানে বেলেগ জাতিৰ মানুহ, আপুনি যে আমাৰ বানাত বাথু অৰ্থাৎ কাপোৰ কানি পিন্ধিছে সকলোৱে খুব ভাল পাইছে। আপোনাক সঁচাকৈ বৰ ধুনীয়া লাগিছে পায়, কটকী সোণজিৰাৰ কথা শুনি
কনচাৰিয়ে হাঁহিছিল, কৈছিল, বানাত বাথু পিন্ধিলে নহ'ব সুঞ্জিৰা, মাত কথাও শিকিব লাগিব, তোৰ পৰাই শিকিম। তেনেকৈ ক'লে লাজ লাগে পায়, মই এজনী আখৰ চিনি নোপোৱা, একুৰিয়া অভাৱ নোপোৱা খৰলা। আপোনাৰ যতন ল'বলৈহে মোক দেওৰাজাই খামচামাই কৰি আনিছে, মইনো আপোনাক কি শিকাম পায়, সুঞ্জিৰাই কৈছিল। তেনেকৈ ক'ব নাপায় সুঞ্জিৰা, তহঁতৰ সমাজত জানো এইবোৰ সৰু ডাঙৰ আছে, তই মোক পাই বুলি মাতিছ, তাৰমানে তই মোৰ ভনী হ'লি। ভনীক কি বুলি কয় সঞ্জীৰা? নানাও বোলে। মই তোক নানাও বুলিব পাৰোঁ? পাৰে, কিন্তু খামচামাইক জানো নানাও বোলে পায়, দেওৰজাই শুনিলে মোক বেয়া পাব। তহঁতৰ দেওৰজা জানো ইমান সৰু কথাত বেয়া পোৱা মানুহ, কনচাৰিয়ে হাঁহিছিল। আমাৰ দেওৰজাৰ লেঠা মাথিনেগিৰি ক'তনো আছে পায়, ৰাতি আকাশত সোণাই ওলাই যেনেকৈ দিনৰ নিচিনা কৰে, তেনেকৈ আমাৰ দেওৰজাই আমাৰ মাথি পোহৰ কৰি ৰাখিছে। এনে মাথিনাগিৰি বহুত খৰমৰ ফলতহে পায়, দেওৰজাৰ উদ্দেশ্যে নমস্কাৰ জনাই সুঞ্জিৰাই কৈছিল। সেইবোৰ আছিল গুভালৈ অহা বহু পিছৰ কথা। পুত্ৰ মৃগাংক যেতিয়া ডেকাচাঙলৈ যাবৰ বাবে উপযুক্ত হৈছে, তাৰ আগতে মৃগাংকৰ জন্মৰ আগৰ আৰু পিছৰ সময়ছোৱাত কনচাৰিয়ে কাচং ফাচকাই নিপিন্ধিছিল। তেওঁ তেতিয়া পিন্ধিছিল কপাহী সূতাৰ ৰিহা মেখেলা আৰু চাদৰ। সাধুকুমাৰে সেই কাপোৰবোৰ মাৰ্গী খামচামাই সুঞ্জিৰাৰ হতুৱাই দাঁতিউলীয়া গাঁৱৰ পৰা বোৱাই আনি দিছিল। কনচাৰি সাধুকুমাৰে দিয়া বেতৰ পেৰাটোত তেতিয়া উজ্জ্বল হৈ আছিল সোণফুল খটুওৱা পাণচপা গছৰ পাত খুওৱা পলুৰ পৰা পোৱা সূতাৰে বোৱা ৰূপ যেন চকচকীয়া পাতৰ মেখেলা আৰু ৰিহাখন, মণিপুৰৰ পৰা অনা কুঁৱলী যেন চাদৰখন এৰি কাপোৰেৰে মেৰিয়াই থোৱা আছিল একেটা পেৰাতে। পেৰাটোৰ এটা চুকত কপাহী কাপোৰ এখনে বান্ধি থোৱা আছিল মিনা কৰা বাখৰ কটোৱা অলংকাৰবোৰ, এতিয়াও এনেকৈ আছে। আজিলৈকে সেইবোৰ কাকো দেখুওৱা নাই কনচাৰিয়ে, নিজেও চোৱা নাই। সেই কাপোৰবোৰ দেখা মানুহবোৰৰ অধিকাংশই আজি নাই, যিসকল আছে সেইসকলৰ মাজত আছে গোভা ৰজা সাধুকুমাৰ। আনকি সুঞ্জিৰাইও সেই সাজযোৰ দেখা নাই, সুঞ্জিৰাটো পিছত আহিছে। কনচাৰিয়ে লালুং ভাষা নজনা কাৰণে দুভাষীৰ বাবে উপযুক্ত সুঞ্জিৰাক সাধুকুমাৰে কিছুদিন পিছতহে বিচাৰি আনিছিল। সুঞ্জিৰাই আহি লালুঙৰ মাং আনথালা ৰিহা আৰু এৰি চাদৰ পিন্ধা দিদ্ধা আৰু জৰতাৰে ভৰা নিসংগ কনচাৰিক দেখিছিল। দেখি অবাক হৈ চাই আছিল দুৱাৰমুখৰ পৰা, সেৱা জনাবলৈও পাহৰি গৈছিল। কি চাই আছ এনেকৈ, যা ৰাণীদেউৰ ওচৰলৈ যা, মই যেনেকৈ কৈছোঁ তেনেকৈ চলিবি, দুৱাৰমুখত থিয় হৈ থকা সাধুকুমাৰে কৈছিল। তাৰপিছত কনচাৰিলৈ চাই অভিবাদন জনাই কৈছিল, ৰাণীদেউ, এই নাম সুঞ্জিৰা, তাই আমাৰ ভাষা, আপোনালোকৰ ভাষা দুয়োটাই ভালদৰে জানে, তাই আপোনাৰ লগে লগে থাকিব, আপোনাৰ সকলো কাম কৰিব, কিবা অসুবিধা হ'লে জনাব। সুঞ্জিৰাক থৈ সাধুকুমাৰ ওলাই গৈছিল। তেতিয়ালৈকে সাধুকুমাৰ গোভাৰ প্ৰধান ৰাজানতেই আছিল। তাৰ কিছুদিন পিছত আমচাই মাৰজঙৰ ৰাজানলৈ গুচি গৈছিল সাধুকুমাৰ, এতিয়াও আমচাই মাৰজাঙতেই আছে। বহুদিনৰ মূৰে মূৰে কনচাৰি বাস কৰা ৰাজানলৈ আহে, কিন্তু কেতিয়াও ঘৰৰ ভিতৰলৈ নাহে, বাহিৰৰ কোঠাৰ পৰা আলহীৰ দৰে গুচি যায়। বিশেষ প্ৰয়োজন থাকিলেহে কনচাৰিৰ লগত কথা পাতে কনচাৰিয়েও। সৌজন্য বন্ধুত্ব ভালপোৱাৰ মিশ্ৰণেৰে গঢ়া ওচৰত থাকিও দূৰৈত আৰু দূৰৈত থাকিও ওচৰৰ এটা অদ্ভুত সম্পৰ্ক। কনচাৰি মাজে মাজে আমচাই মাৰজঙলৈ যায়। যেতিয়াই কোনো দ্বিধা সংশয়ে বাট ভেটি ধৰে, যেতিয়াই কোনো সমস্যাৰ সমাধান বিচাৰি নাপায়, তেতিয়াই আমচাই মাৰজঙলৈ যায় কনচাৰি। সেই ব্ৰহ্মপুত্ৰৰ দৰে গম্ভীৰ আৰু গভীৰ মনৰ পুৰুষৰ ওচৰত কনচাৰিয়ে যেন সকলো সমস্যাৰ সমাধান বিচাৰি পায়, আশ্ৰয় পায়, আশ্বাস পায়। তেওঁৰ পৰা যেন লোৱাই কাম কনচাৰিৰ। গোভাৰ ৰাজানত ৰাজ্যৰ ৰাণী নহৈও ৰাণীৰ মৰ্যাদাৰে অধিষ্ঠিত কনচাৰিয়ে সাধুকুমাৰৰ বদান্যতা অবিহনে কোনোবা যুগতেই হয়তো অপৰিচয় আৰু অসন্মানৰ এন্ধাৰত পোত খাই গ'লহেঁতেন, হেৰুৱাই পেলাব লাগিলেহেঁতেন মৰ্যাদাপূৰ্ণ জীৱনৰ সকলোখিনি। সাধুকুমাৰৰ সম্পত্তি হিচাপে এইটো গোভাৰ মাটিত ভৰি থৈছিল কনচাৰিয়ে। সাধুকুমাৰৰ ইচ্ছা নিৰ্ভৰ এটা ভৱিষ্যত হাতত লৈ প্ৰৱেশ কৰিছিল গোভাৰ ৰাজানত। কিমান কিমান দুৰ্বল আছিল সেই কনচাৰি, কিমান অসহায় আৰু নিৰুপায়। ইচ্ছা কৰা হ'লে সাধুকুমাৰে কনচাৰিৰ পৰা দাবী কৰিব পাৰিলেহেঁতেন ভোগযোগ্য শৰীৰটো, দাবী কৰিব পাৰিলেহেঁতেন কিনি অনা দাসীৰ আনুগত্য, কাঢ়ি ল'ব পাৰিলেহেঁতেন নাৰীৰ সকলোখিনি, দাবী নকৰিলে।
গুছি গ'ল আমচাই মাৰ্জঙৰ পুৰণি ৰাজানলৈ, কনচাৰিক দি থৈ গ'ল জীৱনযোৰা আত্মগ্লানী আৰু উপশমহীন মনোকষ্ট। কাঢ়ি লোৱা প্ৰশ্ন উত্থাপন নোহোৱাকৈয়ে কনচাৰিয়ে তেওঁৰ হাতত নিজক উজাৰি দিব পাৰিব লাগিছিল। হাতুকুমাৰে দীৰ্ঘদিনীয়া পৰীক্ষাৰ মাজেৰে সেই প্ৰাপ্তি অৰ্জন কৰিছিল, তথাপি কনচাৰিৰ হাতৰ মুঠি নুখুলিল। হাতৰ মুঠিত লুকুৱাই থোৱা ভালপোৱা আৰু কৃতজ্ঞতাৰ মুকুতাটো তুলি দিব নোৱাৰিলে সাধুকুমাৰৰ হাতত। কোনোদিন একো ক'ব নোৱাৰিলে সাধুকুমাৰক, ক্ষমা অথবা ভালপোৱা একোৱে খুজিব নোৱাৰিলে। দুটা পৃথক ৰাজানত পাৰ হৈ গ'ল হেজাৰটা ব্যৰ্থ ৰাতি, হেজাৰটা নিসংগ দিন। সেই দিনবোৰতে অপ্সৰাতি ৰূপৰ অধিকাৰী কনচাৰীয়ে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ অনাৰ্য বসতিত এক জীৱন্ত কিংবদন্তীৰ ৰূপ পাইছিল। অনাৰ্যসকলৰ লগত নিমিলা শাৰীৰিক গঠন, ব্যতিক্ৰম অতীত আৰু ত্যাগনিষ্ঠ বৰ্তমানেৰে ধীৰে ধীৰে গঢ় লৈ উঠা ব্যতিক্ৰম ব্যক্তিত্বৰে আজিৰ দিনটোতো লালুং জয়ন্তীয়া মিকিৰ কছাৰীৰ কোনো এখন ৰাজ্যৰ ৰাজ পৰিয়ালত কনচাৰীৰ দৰে কোনো নাৰী নাই। চুবুৰীয়া ভূঞাসকলৰ ৰাজ্যত অৱশ্যে আছে, কিন্তু গৃহাবদ্ধ সেই নাৰীসকলক সাধাৰণ প্ৰজাই নেদেখে যেনেকৈ দেখে কনচাৰীক। কনচাৰী গৃহাবদ্ধ নাৰী নহয়, ৰাজকাৰ্যত সক্ৰিয়ভাৱে জড়িত হৈ থকা নেতৃস্থানীয় নাৰী। তদুপৰি এই সমাজখনত সাধাৰণ নাৰী গৃহাবদ্ধ নহয়, খেতি বাতি সকলো কামতে আগভাগ লোৱা এটা মুকলিমূৰীয়া জীৱনৰ অধিকাৰী। সেয়েহে কনচাৰীক সকলোৱে দেখা পায়, দেখি অবাক হৈ চাই দীৰ্ঘ দেশ, উত্তপ্ত স্বৰ্ণৰ জোৰা দেহৰ বৰ্ণ, তীক্ষ্ণ নাক, আয়ত চকুজুৰিয়ে কাচং ফাঁচ গাই পিন্ধা কনচাৰীক প্ৰদান কৰিছে অসাধাৰণ সৌন্দৰ্য। সুঞ্জিৰে আগেয়ে প্ৰায়ে কৈছে, আপোনাক মেকত বুলি কিন্তু দেখিলেই বুজা যায়। আমাৰ লালুঙৰ বানাথ পাথ পিন্ধিলে, লালুঙৰ থ্ৰুং ফাইলা কাণে হাতে পিন্ধিলেনো কি হ'ব পায়, কাপোৰে গহনাই জানো নাকমুখ সলাব পাৰে। তাইৰ কথা শুনি কনচাৰীয়ে হাঁহিছিল, কৈছিল, চাই থাকচোন লালুং যেন লাগে নে নালাগে, তই মাত্ৰ মোক কথাবোৰ বুজাই যাবি আৰু দেখুৱাই চিনাই যাবি, ভুল হ'লে শুধৰাই দিবি কিন্তু নানাও। কুঞ্জিৰাক দাসী বুলি কেতিয়াও ভবা নাছিল কনচাৰীয়ে। গোভাৰ ৰাজানৰ কাহিনীও নেদেখা নজনা মানুহবোৰ আৰু আচহুৱা জীৱনৰ মাজত সংকুচিত হৈ থকা দুখী আৰু নিসংগ কনচাৰীয়ে প্ৰান্তীয় গাঁও এখনৰ পৰা অহা সমবয়সীয়া সুঞ্জিৰাক পাই যেন উশাহ বিচাৰি পাইছিল। নিজৰ ভাষাৰে কথা পাতিবলৈ পাই ৰাংঢালী সুঞ্জিৰাক পৰমাত্মীয় যেন লাগিছিল কনচাৰীৰ। সেই সময়ৰ প্ৰতিটো ৰাতি কনচাৰীৰ বুকুখন টিপটিপাই থাকিছিল সাধুকুমাৰৰ খোজৰ শব্দ শুনাৰ আশংকাত। প্ৰায় জোৰ কৰি সুঞ্জিৰাক নিজৰ লগত শুৱাইছিল সুঞ্জিৰাই। মজিয়াত শুই থকা সুঞ্জিৰাক দেখি সেই ৰাতিবোৰত কনচাৰীৰ ঈশ্বৰৰ ওচৰত থকা যেন লাগিছিল। তাৰপিছত দিনবোৰ বেলেগ হ'ল। সাধুকুমাৰ গুচি গ'ল আমচাই মাৰ্জঙলৈ ৰাজানলৈ। ৰিহা মেখেলা এৰি কাচং ফাঁচ খাই পিন্ধি কনচাৰী ৰূপান্তৰিত হ'ল সলসলীয়াকৈ লালুং ভাষা ক'ব জনা গম্ভীৰ দায়িত্বশীল হাঁহিমুখীয়া কনচাৰীলৈ।